গুড মৰ্নিং বন্ধু বান্ধৱীসকল, আশা কৰো সকলো ভালে আছে আৰু সকলো ভালে থকাটোৱে বিচাৰো। কল্পনা দীপু ডেইলি ব্লগছৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আৰু এতিয়া ভিডিঅ'টো আৰম্ভ কৰিছে একেবাৰে বোকাখাটৰ পৰা, আৰু আহি আহি মানে ৰাস্তাত ভিডিঅ' নকৰিলোঁ, বহুত বৰষুণ আহি পেলাই এতিয়া বোকাখাটত চাহ খাব সোমাইছোঁ, সেয়েহে এতিয়া আপোনালোকক জনাইছোঁ। আৰু এতিয়া প্ৰথমতে মই গৈ আছোঁ শিৱসাগৰ, আৰু শিৱসাগৰত মোৰ ক'ত থাকোঁ আপোনালোকক পাছত ক'ম বাৰু। শিৱসাগৰত গৈ পেলাই থাকিম, তাৰপিছত কাইলৈ লখিমপুৰ যাব লাগিব। আজিয়ে যাব লাগিছিলে কিন্তু মই ফোন কৰি দিছোঁ, কাইলৈ যাম। গতিকে চাই থাকিব ভিডিঅ'টো একদম শেষলৈকে, ক'ত যাওঁ কি কৰোঁ গোটেইখিনি আপোনালোকক দেখাম। আৰু এতিয়া প্ৰথমতে মই এতিয়া কি কৰোঁ, আহিছোঁ যেতিয়া গজৰ আজত বোকাখাটৰ পেৰাৰ সৈতে একাপ লাল চাহ খাওঁ। গতিকে আহক আপোনালোকো মোৰ লগত আহক। এতিয়া আপোনালোকক যে কৈছিলোঁ গজৰ আজত চাহ খাওঁ বুলি, গজৰ আজত চাহো খালোঁ আৰু গজৰ আজৰ পেৰাও ল'লোঁ। আৰু তাত চাহ খাই থাকোঁতে মোৰ দুগৰাকী ছাবস্ক্ৰাইবাৰ চাওক, এই দুইগৰাকী চাহ লৈ আছে। আৰু এইফালে আপোনালোকে অকণমান দেখিছেনে নাই মোৰ পাছফালৰ দোকানখন চাওক, দোকানখন নামটো কি আছিলে, নেহা, নেহা পাণ শ্বপ বুলি আছে। আপোনালোকে গজৰ আজত চাহ খাব আৰু নেহা ইয়াত পাণ খাব দেই, এইখন দোকান গতিকে পাণ খাব। আৰু এই মাইনাকীগৰাকী লগ পাই বহুত ভাল লাগিলে, বৰ ভাল লাগিলে দেই। গতিকে এয়া ভাল লাগে যেতিয়া ছাবস্ক্ৰাইবাৰসকলে তেনেকৈ মৰম চেনেহ দিয়ে, মাতবোৰ কৰে, বহুত ভাল লাগে। আশীৰ্বাদ কৰিবা আৰু বাবু আপুনি আহা না, তুমি মাইনা অঁ অঁ। গতিকে এতিয়া এওঁলোকৰ পৰা বিদায় লৈছোঁ, ভিডিঅ'টো একদম শেষলৈকে চাওক। মই ৰখি থাকোঁতে আৰু তিনিজন মানে তিনিজনী মাইনা আছে, তিনিজনী বুলিয়ে কৈছোঁ, ইমান কণ কণ মাইনা। আৰু এই মাইনাকেইজনীয়ে বোলে মোৰ ভিডিঅ' চাই ভাল লাগিলে, চাই ভাল লাগে, ভাল লাগে। এতিয়া ঘপককৈ মানে দেখি পেলাই কেনেকুৱা লাগিছে, ভাল লাগিছে, ভাল লাগিছে। অঁ এতিয়া কি কোন ক্লাছত পঢ়িছে, গোটেইকেইগৰাকী একদম মেট্ৰিকৰ ৰিজাল্ট ষ্টেণ্ড কৰিব লাগিব, মিঠাই খাবলৈ আহিম দেই, ইয়াতে ঘৰনে। অঁ আৰু মোৰ ভিডিঅ' চাই কেনেকুৱা ভাল লাগে মানে, সেইটো কোৱাচোন, ভাল লাগে, ভাল লাগে, চাওঁ বাৰু আপোনাৰ ভিডিঅ' কি কাৰণে ভাল লাগে সেইটো কোৱা আকৌ। অঁ গতিকে বহুত ভাল লাগিছে। আৰু এটা কথাৰ কাৰণে বেছি ভাল লাগিছে, ইমান টন টন ছোৱালী মানে ক্লাছ টেনত পঢ়ি আছে, আমাৰ বুঢ়ী মানুহজনী ভিডিঅ'ও চায়, ধুনীয়া নহয়, তোমালোকে ধুনীয়া বুলি কৈছা কিন্তু বেলেগে মোক বুঢ়ী বুঢ়ী কৈ আছা, গতিকে বহুত ভাল লাগিলে। আগবাঢ়ি যোৱা, পঢ়া শুনাত মন দিবা দেই দাদা, গতিকে বাই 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 বাই। এতিয়া আহি আহি পালোহি নেঘেৰী টিং চাৰিআলি, আৰু আপোনালোকে অকণমান গালখন ফুলি থকা পাব দেই, মৰ্টন এটা চুপি আছোঁ মানে, অত দূৰ আহিছোঁ একদম মাথা চাথা কিবা লাগি গৈছে, সেইকাৰণে মৰ্টন এটা সোমোৱাই লৈছোঁ। আৰু এতিয়া আপোনালোকক দেখাবলৈ লৈছোঁ চাওক, এয়া মাছ লৈছোঁ কাৰণ মই আজি মোৰ ডাঙৰ জীয়ৰী ঘৰলৈ গৈ আছোঁ, সেয়েহে ভাবিছোঁ একেবাৰে মাছ পুঠি কেইটামানো লৈ যাওঁ, ধুনীয়াকৈ জুতি লগাই এসাঁজ খাবগৈ লাগিব। এতিয়া দেখাইছোঁ চাওক আপোনালোকক, এয়া চাই আছোঁ, আপোনালোকে কেমেৰাত অকণমান সৰু দেখিছে কিন্তু বহুত ডাঙৰ ডাঙৰ হয় মাছ। আৰু মাছ লৈ পেলাই আপোনালোকক একদম আকৌ ৰাস্তাত লগ পাই আছোঁ, চাই থাকিব। এইখিনিতে আপোনালোকক মই আৰু এটা কথা কওঁ, নেঘেৰী টিঙৰ পৰা মই মাছ কিনি থাকোঁতে সকলো আহিছে মোৰ ইয়াৰ একদম, মই কি বুলি ক'ম, বহুত ভাল লাগিছে সকলো, ইয়াৰ মোৰ ভাতৃপ্ৰতিম সকলো, আৰু হয়তো মানে পিতৃপ্ৰতিমো হ'ব পাৰে ভাতৃপ্ৰতিমো, সকলোকে বহুত ভাল লাগিছে মানে, মোক বহুত ভাল পাইছে কথা বতৰা পাতি। কেনেকুৱা লাগিছে বাৰু, ভাল লাগিছে, ভাল লাগিছে, বঢ়িয়া লাগিছে, মই আপোনাৰ চাওঁ মই, কিন্তু মই আপোনাক লাইকো কৰিছোঁ, কিন্তু ভাল লাগে এতিয়া আজি মানে সাক্ষাৎ পালোঁ, আৰু এনেকুৱা মৰম মানে মোক ইমান ভাল লাগিছে নহয়, মাছ জাষ্ট মাছ কিনিবলৈ আহিছোঁ তেনেকুৱাতে মানে ইটোৰ পৰা সিটো কথা ওলাই থাকোঁতে তেখেতসকলে কৈছে বাইদেউ লগত কথা পাতি ভাল লাগিছে, আৰু সেয়েহে মই অকণমান আপোনালোককো দেখাবলৈ বিচাৰিছোঁ। এয়াই হ'ল মৰম চেনেহ, ইমান সুন্দৰকৈ দিছে সকলোকে, অকণমান দেখাই দি আছোঁ, অকণমান আগলৈ আহক আপোনালোক, মোৰো বহুত ভাল লাগিছে। আৰু আপোনালোকো আহিব নেঘেৰী টিঙৰ এইখন বজাৰলৈ, আৰু সুন্দৰ সুন্দৰ লোকেল মাছ খাবলৈ পাব, হয় নে নহয়, সকলোৱে কৈছে কৈছে ইয়াত আমাৰ প্ৰাক্তন মানে মুখ্যমন্ত্ৰী সৰ্বানন্দ ডাঙৰীয়া ছাৰো আহি পেলাই বোলে এইখন বজাৰৰ বোলে মাছ বহুত খাইছে, মানে বহুত খাইছে, সেইকাৰণে মানে বহুত ভাল লাগিছে, আৰু আগৰ পৰা তেনেকে শুনি থাকো, সেয়েহে মই এইবাৰ পৰা তিনিবাৰমান হ'ল আৰু ইয়াৰ পৰা মাছ কিনা,
আৰু জিয়াই ঘৰলে গৈছো যেতিয়া একদম ফ্ৰেছ মাছ খাব লাগিব হয় নে নহয় হয় হয় ফ্ৰেছ মাছে খাব ফ্ৰেছ মাছে খাব সেইকাৰণে মাছ কিনোতে একৰ সকলৰ যিখিনি মানে মৰম চেনেহ পালো সেইকাৰণে মই অকণমান ভিডিঅ' যোগেদি আপোনালোকলৈ মানে আগবঢ়ালো গতিকে আপোনালোকে মৰম চেনেহ দিব আৰু সকলো আৰু সকলো আহিব নেঘেৰি টিঙৰ মাছ খাবলৈ অকণমান কমাই দিব আকৌ দাম আৰু মোকো কমাই দিছে দেই বহুত কমাই দিছে গতিকে একদম সকলোকে নমস্কাৰ জনাইছো এতিয়া সকলোকে নমস্কাৰ জনাইছো এতিয়া গৈ থাকো আৰু আৰু এতিয়া আমি চাওক যোৰহাট পাইছোহি আৰু একদম ৰাস্তাত যিসমূহ লাইট জ্বলি আছে এনেকুৱা সুন্দৰ লাগিছে ৰাতিৰ পৰিৱেশটো বহুত ভাল লাগিছে এনেকুৱা লাগিছে যে একদম বহুত ডাঙৰ চিটি এখনত সোমাইছো লাইটখিনি দেখি তেনেকুৱা লাগিছে এতিয়া একদম বহুত সময়ৰ বিৰতিৰ পিছত আকৌ আপোনালোকৰ ওচৰলৈ আহিলো কেনেকুৱা ঢেৰেকনি পাইছো একে বুকুখন কপি কপি গৈছে আৰু ইয়াত মোৰ ডাঙৰ ছোৱালী ঘৰৰ ওচৰ একদম মানে পাই গলো মোৰ ডাঙৰ ছোৱালীৰ ওচৰলৈ পাই গলোহি মই আৰু এতিয়াহে মোৰ শান্তি লাগিছে মানে হাত লেতেৰা হৈ আছে মাক ধৰিব পৰা নাই দেখা কলে গ'ল আমাৰ দেহাই বৰ লাজ কৰে উঠিলে আইঅ মাজনী অ আইঅ কলিজা জনী চা এইয়া দেহাজনী উঠি গ'ল আহি গলো আইতা আইতা আহি গলো দেই আপোনালোকে চাগে মোৰ ভিডিঅ' সময়ত পাইছে তাইক মই মাজে মাজে দেখাই থাকো এতিয়া কাইলৈ ভাল এইবিলাক চাই দিয়া আকৌ তাই টোপনিৰ পৰা মানে সাৰ পাইছে হেৰি টোপনি গৈ আছিলে আৰু আপোনালোকে অকণ বহু ৰাতি হৈ গ'লগৈ আৰু এতিয়া মই নতুন গাড়ী আনিছো কাৰণে মাইনাই চাওক ছোৱালী যে ছোৱালী এতিয়া দেখিছেনে এয়া ইমান ধুনীয়াকৈ তাই ইয়াত যোগাৰ কৰিছে বন্তি ধূপ এইফালে পানী এইফালে গামোচা আৰু ইয়াতকৈ মোক একো নালাগে গতিকে মোৰ বহুত ভাল লাগিছে এই আৰু এতিয়া আপোনালোকক আকৌ লগ পাই আছো মই ধুনীয়াকৈ ফ্ৰেছ হৈ লওঁ লোৱাৰ পিছত আকৌ আপোনালোকৰ ওচৰলৈ ধুনীয়াকৈ আহি আছো একদম ছোৱালীৰ লগত দেই আৰু এতিয়া চাওক মাইনাই কৃষ্ণ একদম এয়া ধুনীয়াকৈ লৈ গৈছে নিয়ম কৰিবলৈ যিহেতুকে গাড়ীখন নতুনকৈ আনিছো ইয়ালৈ আৰু চাওক তিতিব তিতিব নালাগে আৰু বৰষুণো দি আছে তাই তথাপিতো তেনেকৈ কৰিছেগৈ ইয়াত চাওঁ মাইনা নালাগে নালাগে আহ আহ বৰষুণ পৰি আছে তথাপিতো কৰিলে যেতিয়া জতাই থৈছে যেতিয়া এনেকৈ কৰাই দিছোঁ আহ আৰু আমাৰ ইয়াৰ কণমানিজনী দেহা এইফালে চোৱা দেহা অঁ আৰু ইয়াক মই পিছত দি দিম কৃষ্ণ হ'ল হৈ গ'ল এতিয়া ধুনীয়াকৈ ফ্ৰেছ হ'লোঁ হৈ পেলাই আহিছোঁ আমাৰ একদম মাইনাই মোৰ ছোৱালীয়ে এতিয়া কি কৰিছে চাওক মোৰ অনুৰাগী বহুত ভাল লাগিছে এতিয়া ভিডিঅ' কল কৰিছে আৰু সেয়েহে আপোনালোকক অকণমান দেখাইছোঁ এইয়া চাওক দেখাই আছোঁ কেনেকুৱা লাগিছে এতিয়া লগ পাই আইও দেখি মোক লগ পাবলৈ পাগল হৈ আছিলা হয় নেকি মই কাইলৈ লগ পাম দেই মাইনা ঠিক আছে চাই লওঁ বাৰু যদি সময় হয় যাম বাৰু দেই ওচৰতে ন অঁ ঠিক আছে যাম দিয়া দেই আইও তোমালোকে চাওঁ বুলি কৈছা সেইকাৰণে মই দেখাই দিছো আৰু ন তোমাৰ মুখত উলিয়াই দিয়া আকৌ মাইনাহঁত আছে জোনাইত অ তেতে জোনাইত আছে পৰখিলে যাব অ কেতিয়াবা আহিলে লগ পাম বুলু অ অ লগ নিশ্চয় পাবা দেই আহিব বাৰু আ ঠিক আছে ঠিক আছে ঠিক আছে এতিয়া ৰাখিছো মোৰ নাতি কিটা লগত অকণ ব্যস্ত হওঁ নে আ ঠিক আছে ভাল লাগিলে দেই অ ভাল লাগিলে বাই বাই আৰু এতিয়া চাওক মোৰ নাতি দেহা কলে গলাগে দৌৰিলে ল'ৰাই আমাৰ ডাঙৰ ল'ৰাই মানে নাতিয়ে কি কৰে লাজ কৰে আৰু আমাৰ সৰু দেহা বহি আছে আৰু এয়া মোক ধুনীয়াকৈ বহি উলিয়াই দিছে আৰু ইয়াতে এতিয়া কমেণ্ট লিখিব দিছে কৈছে আইতা কমেণ্ট লিখিবলৈ বহি লাগিবনে মই ভাবিছোঁ অঁ এতিয়া চাওক মোক সুন্দৰকৈ আমাৰ নাতিয়ে মোক বহি দিছে ইয়াতে ধুনীয়াকৈ একদম কমেণ্ট লিখোঁ আৰু দেখাই দিলে এতিয়া এইখন এতিয়া মই কমেণ্টসমূহ এতিয়া মোক দেহাই লিখি দিব বোলে এতিয়া ভাত পানী খাই ধুনীয়াকৈ আজৰি হ'লোঁ আৰু এয়া ছোৱালী আৰু নাতিৰ লগত ধুনীয়াকৈ বিচনাত বহি কথা বতৰা পাতি আছোঁ আৰু ভাবিছোঁ মই আপোনালোকক আৰু এটা বস্তু দেখাইছোঁ ভাবিছোঁ এতিয়া ভিডিঅ'টো ধুনীয়াকৈ কথা বতৰা পতাৰ মাজতে সামৰণি মাৰোঁ
ভাত পানী খাই একদম ধুনীয়াকে আহিলো আৰু দেই এতিয়া মই দেখাও দে মোৰ সেন্ডাল মোৰ নাতিয়া কেনেকৈ পিন্ধিছে দেই বাবা কল্পনা লিখা আছা কেনেকুৱা লাগিছে দেখা এইয়া একদম কল্পনা লিখা চেন পিন্ধি লৈছে ভাল লাগিছে নে ভাল লাগিছে নেল পলিচ গতিকে বহুত ভাল লাগিছে ইমান দিনৰ মূৰত আহিলো ইমান দিন মানে কিমান দিন হৈছে মাইনা মোৱা হা গতিকে আহিলো বহুত ভাল লাগিলে দেহা এইপিনে দেহা লুকাই থাকে আমাৰ ডাঙৰ দেহা আৰু সি মোক ধুনীয়াকে কমেণ্ট বিলাক আজি লিখি দিছে দেই আৰু এতিয়া ভাবিছো ধুনীয়াকে কমেণ্ট সমূহ পঢ়ো আৰু আপোনালোকে ইমান সুন্দৰকে মোক কমেণ্ট দিছে নপঢ়িলে মোৰে মনটো আধৰুৱা আধৰুৱা লাগে সেয়েহে এতিয়া পঢ়িবলৈ লৈছোঁ আৰু ধুনীয়াকৈ চশমাযোৰ পিন্ধি লওঁ তেতিয়াহে দেখা পাম আপোনালোকৰ নামসমূহ স্পষ্টকৈ এতিয়া নেইল পলিচ বিচাৰিছে নেকি এতিয়া আৰু এতিয়া মই প্ৰথমতে ক'বলৈ লৈছোঁ দীপ্তি মাজি ঋতু দলে নীতু নাথ তাৰপিছত নমিতা সরকাৰ বনিয়া অম্বিকা চৌধুৰী অপৰাজিতা দলে জয়দীপ দাস অৰূপ ডেকা জুৰি প্ৰতিভা বৰা আনন্দ ভাই বন্দিতা বৰদলৈ বন্দনা শইকীয়া মলিনা দাস অঞ্জলি বৰা তাৰপিছতে আছে ভাৰতী বৰুৱা আৰু ভাৰতী বৰুৱাক মই লগ পাই আহিছোঁ বোকাখাটত বহুত মৰমৰ বান্ধৱী আৰু কি বুলি ক'ম ভিডিঅ' কৰিবলৈ নহ'লে কিন্তু তেওঁক একদম মই বহুত সুন্দৰকৈ একদম সাৱটি ধৰি চুমা তোমা খাই আহিছোঁ মানে আৰু বেছি মোৰ চকু পানী ওলাও ওলাও হৈছে তেওঁক লগ পোৱাৰ পিছত বহুত মানে মোৰ ভাল বান্ধৱী মোৰ একদম দুখ লাগি গৈছে মানে ইমান তেনেকৈ মৰম কৰা বান্ধৱী পাইছোঁ ন কাৰণ ভিডিঅ'ৰ মাধ্যমেৰে তেখেতসকলৰ মৰম বুটলিবলৈ সক্ষম হৈছোঁ সেইটো কাৰণে বহুত ভাল লাগিছে মই কৈছো দেই সিন্দে সঁচাকে ভাল পায় আৰু কিছুমানে মানে এনেই কথা কব লাগে যে কয় আৰু কিন্তু মাক ভাল পোৱা মানুহ বহুত আছে দুই এজনে বেয়া পাব পাৰে বেয়া কমেণ্ট দিব পাৰে কিন্তু আশীৰ্বাদ হিচাপে ধৰি লওঁ সেয়াই তাৰপিছত কৈছো হিমাদ্ৰী তেওঁ লখিমপুৰৰ পৰা কৈছে তাৰপিছত লক্ষ্মী বৰা নাজিমা চুলতানা তালুকদাৰ প্ৰশান্ত ৰয় জ্যোতিকা গগৈ নীৰা বসুমতাৰী মনালিচা ঠাকুৰীয়া দিশা সোণোৱাল ৰাহুল ছেত্ৰী স্মিতা বৰুৱা পৰশা সোণোৱাল বাবুল বৰা জুৰি বৰদলৈ মিষ্টাৰ তুলসী আৰু বিজয় শংকৰ বৰুৱা সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ ইমান সুন্দৰ সুন্দৰ কমেণ্ট দিয়াৰ কাৰণে আৰু এতিয়া আহিছোঁ জন্মদিনলৈ 8 আগষ্টত যোনসকলৰ জন্মদিন কণ কণ শিশুৰ পৰা একেবাৰে বয়োজ্যেষ্ঠ মোৰ সন্মানীয় সকলোলৈকে জন্মদিনৰ হিয়া ভৰা শুভেচ্ছা জনাইছোঁ আৰু প্ৰভু ভগৱন্তই সকলোকে ভালে কুশলে ৰাখক তাকেই কামনা কৰিছোঁ আৰু এতিয়া ভিডিঅ'টো সামৰণি মাৰিছোঁ কাইলৈ একদম ধামাকা ভিডিঅ' আহি আছে কাৰণ মই একদম বহুত মৰম মানে মোৰ বহুত ভাল লগা আৰু তেওঁক দেখিয়ে মই ইউটিউব জগতলৈ মানে অহা নিচিনা হয় তেওঁক বহুত ভাল লাগে মোৰ আৰু আমাৰ নিচিনা এগৰাকী মহিলা তেওঁক লগ কৰিবলৈ গৈ আছোঁ তেওঁ আহিব বাৰু মোক লগ কৰিবলৈ গতিকে আপোনালোকে ভিডিঅ'সমূহ পাই থাকিব আৰু আজিলৈ এইখিনিকে ক'লোঁ গতিকে ভিডিঅ'টো যদি চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব কাইলৈ আহি আছোঁ আপোনালোকৰ মাজলৈ নতুন এটা ভিডিঅ'ৰ সৈতে আজিলৈ বাই বাই শুভৰাত্ৰি বাই বাই দেৱাইনা বাই বাই।